টুপিও পালে। নমস্কাৰ, এয়া অপৰাধ নামা, মই কৃপাঞ্জল ৰাজবংশে। আৰম্ভণিতে এটা ব্ৰেকিং নিউজ। শিৱসাগৰৰ নামতে জঘন্য কাণ্ড, দুই ছাত্ৰীক যৌন নিৰ্যাতন চলাইছে অৱসৰপ্ৰাপ্ত শিক্ষকে। নিৰ্যাতিতা দুই ছাত্ৰীৰ সম্পৰ্কত বায়েক আৰু ভনীয়েক টিউচনৰ সময়ত দীৰ্ঘদিনৰে পৰা যৌন নিৰ্যাতন চলাই অহাৰ অভিযোগ। গ্ৰেপ্তাৰ লম্পট শিক্ষক আব্দুল সাত্তাৰ। অভিভাৱকক অপকৰ্মৰ বিষয়ে নকবলৈ ভয় ভাবুকে লম্পট শিক্ষকৰ। অৱশেষত অত্যাচাৰ সহিব নোৱাৰি মাতৃক অৱগত কৰে দুই কন্যাই। নামতি থানাত এজাহাৰ দাখিলৰ পিছতে গ্ৰেপ্তাৰ লম্পট শিক্ষকক। আমি খবৰ আপোনাক শেহতীয়া জনাবলৈ চেষ্টা কৰিছোঁ। শিৱসাগৰৰ নামতিত এই জঘন্য কাণ্ড সংঘটিত হৈছে। দুই ছাত্ৰীক যৌন নিৰ্যাতন চলোৱা হৈছে। অৱসৰপ্ৰাপ্ত শিক্ষকৰ বিৰুদ্ধে এই যৌন নিৰ্যাতনৰ অভিযোগ উত্থাপিত হৈছে। নিৰ্যাতিতা দুই ছাত্ৰীৰ সম্পৰ্কত বায়েক আৰু ভনীয়েক টিউচনৰ সময়ত দীৰ্ঘদিনৰ পৰা যৌন নিৰ্যাতন চলাই অহাৰ অভিযোগ। গ্ৰেপ্তাৰ কৰা হৈছে লম্পট শিক্ষক আব্দুল সাত্তাৰক। অভিভাৱকক অপকৰ্মৰ বিষয়ে নকবলৈ ভয় ভাবুকি দিছিল লম্পট শিক্ষকে। অৱশেষত অত্যাচাৰ সহিব নোৱাৰি মাতৃক অৱগত কৰিলে দুই কন্যাই। ইতিমধ্যে নামতি থানাত এজাহাৰ দাখিলৰ পিছতে গ্ৰেপ্তাৰ হৈছে লম্পট শিক্ষক। এক জঘন্য কাণ্ড সংঘটিত হৈছে শিৱসাগৰৰ নামতিত। আমি আপোনাক জনাই যাবলৈ চেষ্টা কৰিছোঁ সেই খবৰ। এক শিক্ষকৰ কামনাৰ বলি হৈছে বায়েক ভনীয়েক। দুয়োগৰাকীক টিউচন কৰিবলৈ আহিছিল আৰু টিউচন কৰিবলৈ অহাৰ চলেৰে অপকৰ্মত লিপ্ত হৈছিল এইটো লম্পট শিক্ষক। আব্দুল সাত্তাৰ বুলি জানিব পৰা গৈছে শিক্ষকগৰাকীক। ঘৰতে আহি বিষয় শিক্ষকগৰাকীয়ে পঢ়ুৱাইছিল দুয়োগৰাকী ছাত্ৰীক। আৰু তেনে সময়ত নামতিত ঘৰত কোনো নথকাৰ সুযোগ লৈ প্ৰায়ে কু অভিসন্ধি ৰাখিছিল এইটো লম্পট সাত্তাৰে। আৰু অৱশেষত অত্যাচাৰ সহিব নোৱাৰি মাতৃক এই কথা অৱগত কৰিছিল দুয়োগৰাকী ছাত্ৰীয়ে, দুয়োগৰাকী জীয়ৰীয়ে। আৰু তাৰ পাছতে লগে লগে থানাত এজাহাৰ দাখিল কৰা হয়। এজাহাৰ দাখিলৰ পাছতে গ্ৰেপ্তাৰ কৰা হৈছে আব্দুল সাত্তাৰক। ঘটনাক লৈ সেই স্থানত যথেষ্ট চাঞ্চল্য বিৰাজ কৰিছে। তাৰ আশে পাশে বহু ছাত্ৰ ছাত্ৰীক পঢ়ুৱাই এইটো লম্পট শিক্ষকে। অভিভাৱকসকলো যথেষ্ট চিন্তিত হৈছে বিষয়টোক লৈ। দীৰ্ঘদিনৰে পৰাই যৌন নিৰ্যাতন চলাই অহাৰ অভিযোগ আছিল সেই দুগৰাকী ছাত্ৰীৰ বিৰুদ্ধে। আৰু ওচৰ চুবুৰীয়াও ইতিমধ্যে সেই বিষয়টোক লৈ যথেষ্ট হতচকিত হৈছে। এনেধৰণৰ ঘটনা এটা সংঘটিত হৈ আছে তেওঁলোকৰ সমীপতে, আৰু তাকে লৈ তেওঁলোকেও অভিযোগ উত্থাপন কৰিছে। তেওঁলোকেও ইতিমধ্যে বহুকেইটা খবৰ জনাবলৈ চেষ্টা কৰিছে, বহুখিনি অভিযোগ উত্থাপন কৰিবলৈ অভিযোগ উত্থাপন কৰিছে। আমি প্ৰদীপ গগৈৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত আৰু অধিক জানিবলৈ। প্ৰদীপ গগৈ, আপোনাৰ ওচৰলৈ আহিছোঁ, আৰু অধিক জানিম বিষয়টো সংক্ৰান্তত। শিৱসাগৰ নামটিৰ খৰিকটীয়া আলিৰ আব্দুল সাত্তাৰ নামৰ এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষক, তেওঁ বৰ্তমান টিউচন ঘৰুৱা তথা শিক্ষক হিচাপে তথা টিউচন মাষ্টৰ হিচাপে বৰ্তমান টিউচন লয়। আৰু তেওঁ দীৰ্ঘদিনৰ পৰা এই একেটা পৰিয়ালৰ দুগৰাকী কন্যাক তেওঁ নিৰ্যাতন চলাই আহিছে বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰিছে যে ইংৰাজী বিষয়ৰ শিক্ষক। আৰু তেওঁৰ ওচৰত প্ৰথমে ডাঙৰগৰাকী এটা পৰিয়ালৰ ডাঙৰগৰাকী কন্যাই প্ৰথমে তেওঁ তাত টিউচন লৈছিলে। প্ৰথমে তেওঁ আচলতে শৰীৰৰ গোপন অংগত তেওঁক স্পৰ্শ কৰে বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। সেই ডাঙৰগৰাকী কন্যাই দীৰ্ঘদিনে তেওঁ এনেধৰণৰ সমস্যাৰ অত্যাচাৰৰ সন্মুখীন হৈ আহিছিলে, কিন্তু তেওঁক ভয় ভাবুকি দি আহিছিলে যে এনেধৰণৰ যদিহে ঘটনাটো প্ৰকাশ কৰে তেনেহ'লে তেওঁক কেৰিয়াৰ শেষ কৰি দিব বা মৃত্যু ভাবুকি দি অহা বুলি অভিযোগ উত্থাপন কৰিছে। কাৰণ এই তেখেতৰ তাৰপিছত যেতিয়া বাকী আনগৰাকী কন্যাইও টিউচন তাত মাতিয়ে টিউচন ল'বলৈ পঠাই দিয়ে ঘৰৰ সেই শিক্ষকজনৰ ওচৰত, কিন্তু যেতিয়া সৰু কন্যাগৰাকীকো যেতিয়া সেই একেই ধৰণৰ ব্যৱহাৰ কৰিবলৈ ধৰিলে তাৰ পিছতে তেওঁলোকে আচলতে সহ্য নহ'ল, সহ্যৰ সীমাৰ বাহিৰ হৈ গ'ল। আৰু ডাঙৰগৰাকী যিগৰাকী কন্যা সেই কন্যাগৰাকীয়ে অৱশেষত মাতৃক অৱগত কৰিলে যে টিউচন মাষ্টৰগৰাকীয়ে কি ধৰণে আচলতে ব্যৱহাৰ কৰে, বেয়া ব্যৱহাৰ কৰে, অসৎ কাৰ্য কৰে তেওঁলোকৰ লগত। সেই কথা অৱগত কৰাৰ পিছতে নামটিত থানাত এখন এজাহাৰ দাখিল কৰিছে যে তেওঁলোকক কি ধৰণে অশ্লীল ব্যৱহাৰ কৰে। সেই সন্দৰ্ভত এজাহাৰ দাখিল কৰাৰ পিছতে যোৱা নিশা এইগৰাকী আব্দুল সাত্তাৰ নামৰ শিক্ষকগৰাকীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। আৰু বৰ্তমান ছাত্ৰ ছাত্ৰীক তেওঁ পঢ়ুৱাইছিল নেকি নে কেৱল সেই দুগৰাকীকে পঢ়ুৱাইছিল টিউচন মাষ্টৰগৰাকীয়ে? অকলে অকলে টিউচন লৈছিলে বুলি সদৌৰি অভিযোগ কৰিছে যে তেওঁলোকৰ ঘৰত, সেই টিউচন মাষ্টৰজনৰ ঘৰত
এই দুইগৰাকীকে অকলে অকলে টিউচন লৈছিলে আৰু ডাঙৰগৰাকীক 2020 চনৰ পৰাই তাত টিউচন দিছিলে অকলে লৈছিলে টিউচন আৰু সেয়ে সেই সুযোগ গ্ৰহণ কৰি তেওঁ আচলতে এনেধৰণৰ অপকৰ্ম কৰি অহা বুলি অভিযোগ উত্থাপন কৰিছে আৰু শিৱসাগৰ অসামৰিক চিকিৎসালয়ত এই কিছু সময় পূৰ্বে তেওঁ স্বাস্থ্য পৰীক্ষা কৰা হৈছে দুয়োগৰাকী কন্যাক আৰু বৰ্তমান হয়তো যি ধৰণৰ আইনী প্ৰক্ৰিয়া আছে এই আইনী প্ৰক্ৰিয়া আগবঢ়াই নিব কিন্তু এই মুহূৰ্তত আচলতে এই ঘটনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু যি অভিযোগ সৃষ্টি হ'ব প্ৰদীপ গগৈ ধন্যবাদ জনাইছো আপুনি সবিস্তাৰে বিষয়টোৰ সংক্ৰান্তত আমাক শেহতীয়াখিনি জনালে অপরাধনামা অব্যাহত থাকবে লোস এটা বিরতি সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকৈ নলবাৰীত মাতৃকন্যাৰ মৃতদেহ উদ্ধাৰ হৈছে মোকালমুৱাৰ লাচিমাত এই চাঞ্চল্যকৰ ঘটনা ঘৰৰ ওচৰৰে পুখুৰীত উদ্ধাৰ হৈছে মাতৃকন্যাৰ মৃতদেহ মাতৃৰ ৰুঞ্জুন বেগম আৰু 4 বছৰীয়া ৰিমচি আখতাৰৰ মৃতদেহ উদ্ধাৰ হৈছে মঙলবাৰে সন্ধিয়াৰ পৰা নিৰুদ্দেশ হৈ আছিল দুয়োগৰাকী আমি খবৰ জনাবলৈ চেষ্টা কৰিছো নলবাৰীৰ পৰা মাতৃকন্যাৰ মৃতদেহ উদ্ধাৰ হৈছে লাচিমাত এই চাঞ্চল্যকৰ ঘটনা মোকালমুৱাত পৰে সেই স্থান ঘৰৰ ওচৰৰে পুখুৰী এটাত মাতৃকন্যাৰ মৃতদেহ উদ্ধাৰ হৈছে ৰুঞ্জুন বেগম আৰু 4 বছৰীয়া ৰিমচি আখতাৰৰ মৃতদেহ উদ্ধাৰ হৈছে মঙলবাৰে সন্ধিয়াৰ পৰা তেওঁলোক নিৰুদ্দেশ হৈ আছিল বিচাৰ খোচাৰ কৰি আছিল আৰু তেনেকুৱা সময়তে মাতৃকন্যাৰ মৃতদেহ একেলগে পোৱা গৈছে নলবাৰীত লাচিমাত পুখুৰী এটাত উদ্ধাৰ হৈছে মাতৃকন্যাৰ মৃতদেহ ৰুঞ্জুন বেগম আৰু 4 বছৰীয়া ৰিমচি আখতাৰ দুয়োগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে ইয়াতে মানে কি হেৰি হ'ল জানো গধূলি আছিলে গধূলি ৰাতিপুৱা গধূলি 6টা বজাত নাইকিয়া হৈ গ'ল ক'ত গ'ল কি কথা যোৱাকালি নাইকিয়া হ'ল আমি গম মোৰ ভতিজা ছোৱালীজনী আৰু বৌ তাৰপিছত নাইকিয়া মাইকজাক নাইকিয়া হৈ গ'ল তাৰপিছত ৰাতিপুৱা আমি ৰাতি বিচাৰি কৰিলোঁ আৰু কৰি কিনে নেপালোঁ মানে ৰাতি গোটেই ৰাতি বিচাৰিলোঁ নেপালোঁ ৰাতিপুৱা শুই উঠি দেখিছোঁ ইয়াতে লোকৰশালত মানে উপঙি আছে ভাহি থকা দেখিছোঁ ওচৰৰ পুখুৰীত কি সন্দেহ কৰে এতিয়া কোনোবা মাৰিলে নে নিজে পৰিলে সেইটো আমি এতিয়া গম নাপাওঁ গধূলি 6টাৰ পৰা যোৱাকালি 6টাৰ পৰা তেনে নাই নহ'লে তাই দৌৰি যাই থাকোঁতে পটককৈ গায়ব হৈ গৈছে কালিৰ পৰাই বিচাৰি পোৱা নাই আমি ঘৰৰ মানুহ চব বিচাৰি আছোঁ আৰু লগত ছোৱালীজনীও আছে মোৰ বৌ হয় আৰু এইটো কাকা হয় আইনুল নলবাৰীৰ জৱাহৰ নবোদয় বিদ্যালয়ত ভয়ংকৰ ব্ৰেগিং কাণ্ড জ্যেষ্ঠ ছাত্ৰই গুৰুলক গুৰুলকৈ প্ৰহাৰ কৰিলে কনিষ্ঠ ছাত্ৰক দ্বাদশ শ্ৰেণীৰ ছাত্ৰই অতি নিৰ্মমভাৱে প্ৰহাৰ কৰিছে দশম শ্ৰেণীৰ 5জনকৈ ছাত্ৰক 9 ছেপ্টেম্বৰৰ নিশা ছাত্ৰাবাসত সংঘটিত হৈছিল এইটো ৰেগিং কাণ্ড ৰেগিং কাণ্ডক বিদ্যালয় কৰ্তৃপক্ষই গাপ দিয়াৰ অভিযোগ তুলিছে অভিভাৱকে 15 ছেপ্টেম্বৰতহে অতি কৌশলেৰে অভিভাৱকক জনাইছিল বিদ্যালয় কৰ্তৃপক্ষই সমগ্ৰ ঘটনাৰ পিছতে সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ 9 ছেপ্টেম্বৰত অনুষ্ঠিত হৈছিল শিক্ষক দিৱসৰ বিশেষ কাৰ্যসূচী কাৰ্যসূচীত সহযোগ নকৰাৰ বাবেই কনিষ্ঠ ছাত্ৰকেইজনক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰাৰ অভিযোগ উঠিছে নলবাৰীৰ জে এন ভিৰ এই খবৰ আপোনাক জনাবলৈ চেষ্টা কৰিছো ধাৰাবাহিকভাৱে এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে জে এন ভিৰ পৰা খবৰ আহি আছে নলবাৰীৰ জে এন ভিৰ পৰা কিবা পাৰো বিশ্বনাথৰ জে এন ভিৰ পৰাও বাৰম্বাৰ খবৰ আহে জ্যেষ্ঠ ছাত্ৰই এইবাৰ নলবাৰীৰ জে এন ভিত গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে কনিষ্ঠ ছাত্ৰক দ্বাদশ শ্ৰেণীৰ ছাত্ৰই প্ৰহাৰ কৰিলে 5জনকৈ দশম শ্ৰেণীৰ ছাত্ৰক 9 ছেপ্টেম্বৰত যিটো ঘটনা সংঘটিত হৈছিল ৰেগিং কাণ্ডৰ ঘটনা বিদ্যালয় কৰ্তৃপক্ষই গাপ দি সেয়া 15 ছেপ্টেম্বৰত অতি কৌশলেৰে অভিভাৱকক অৱগত কৰিছিল
আৰু আমি জনাই আহিবলৈ চেষ্টা কৰিছোঁ আপোনাক খবৰ। এনেধৰণৰ শৈক্ষিক প্ৰতিষ্ঠানত বিদ্যালয় কৰ্তৃপক্ষই যেতিয়া গাপ দিবলৈ চেষ্টা কৰে, অভিভাৱকসকল টিঙিৰ তোলা হৈ পৰে আৰু তেওঁলোকে বাৰম্বাৰ এই বিষয়টোক তেওঁলোকক দৃষ্টিগোচৰ কৰি আহিছিল যে ছিনিয়ৰ্ছে জুনিয়ৰ্ছক ইয়াত অশালীন ব্যৱহাৰ কৰে, কেতিয়াবা কেতিয়াবা মাৰপিটো কৰে, কিন্তু সেই কথা গাপ দি আহিছিল। তেওঁলোকক জনাই থকাৰ পাছতো তেওঁলোকে বিষয়টোক গুৰুত্ব সহকাৰে লোৱা নাছিল। এখন মিটিঙত এখন সভাত জুনিয়ৰ্ছক হাত চাপৰি মাৰিবলৈ কোৱা হৈছিল। তেওঁলোকে একেলগে হাত চাপৰি নমৰাৰ বাবে তেওঁলোকক কোঠাৰ ভিতৰলৈ নি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছিল। বানেকুচিত থকা এইখন জে এন ভিত ইয়াৰ পূৰ্বেও কেইবাটাও তেনেধৰণৰ ঘটনা অনুৰূপ ঘটনা সংঘটিত হৈছে, য'ত ৰেগিং কাণ্ডৰ ঘটনা সংঘটিত হৈছে। ৰেগিং নিষিদ্ধ কৰা হোৱাৰ পাছতো এতিয়াও অব্যাহত থকা দেখিবলৈ পোৱা গৈছে এনেধৰণৰ কিছু অপ্ৰীতিকৰ কাণ্ড। দ্বাদশ শ্ৰেণীৰ ছাত্ৰই নিৰ্মমভাৱে দশম শ্ৰেণীৰ পাঁচজনকৈ ছাত্ৰক অতি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে। ঘৰত তেওঁলোকক সোধা পোছা কৰা হৈছিল ছাত্ৰ ছাত্ৰীসকল ছাত্ৰক যে কি হৈছে তোৰ, আৰু বিদ্যালয় কৰ্তৃপক্ষই ঘৰত নক'বলৈ কোৱাৰ কাৰণে তেওঁলোকে কোৱা নাছিল। পৰৱৰ্তী সময়ত ঘৰৰ হেঁচাত আৰু ছাত্ৰ ছাত্ৰসকলৰ হেঁচাত বিদ্যালয় কৰ্তৃপক্ষই অতি কৌশলেৰে জনাবলৈ চেষ্টা কৰিছিল সমগ্ৰ বিষয়টো অভিভাৱকক, আৰু তাতেই অভিভাৱক ক্ষুণ্ণ হৈ পৰে। তেওঁলোকে লগে লগে বিষয়টোক লৈ পৰৱৰ্তী সময়ত আৰু গুৰুত্ব আৰোপ কৰিবলৈ কৰ্তৃপক্ষক সজোৰে দাবী তোলে। তেজপুৰৰ হাস্পতাল প্ৰসূতিৰ মৃত্যুক লৈ উত্তেজনা, ভুল চিকিৎসাৰ বাবে মহিলাগৰাকীৰ মৃত্যুৰ অভিযোগ তুলিছে ভুক্তভোগী পৰিয়ালে। আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত চিকিৎসক প্ৰতীক কুমাৰ চাহুক। সন্তান জন্মৰ পাছতো অস্ত্রোপচাৰ প্ৰসূতিৰ, অস্ত্রোপচাৰ কক্ষৰ পৰা ওলাই আহি অসহায় চিকিৎসক, সৰি মই বচাব নোৱাৰিলো। এগৰাকী প্ৰসূতিৰ মৃত্যুক কেন্দ্ৰ কৰি চেপা উত্তেজনাই বিৰাজ কৰিলে তেজপুৰৰ অনন্ত মেমৰিয়েল হাস্পতালত। সন্তান জন্ম দি প্ৰাণ ত্যাগ কৰিলে এগৰাকী মাতৃয়ে। মঙলবাৰে পুৱাই হাস্পতালখনত ভৰ্তি কৰোৱা প্ৰসূতিগৰাকীক চিজাৰিয়ান কৰিছিল চিকিৎসক প্ৰদীপ কুমাৰ চাহুৱে, কিন্তু নিশালৈ প্ৰসূতিগৰাকীৰ স্বাস্থ্যৰ অৱনতি ঘটাত পুনৰ এবাৰ অস্ত্রোপচাৰ কৰে চিকিৎসকজনে। তাৰ কিছু সময় পাছতেই মৃত্যুক সাবটি ল'লে মহিলাগৰাকীয়ে। আপোনাৰ 10:48 মানত চিজাৰিং হ'ল, চিজাৰিং একদম ছাৰ নৰ্মেল, চিজাৰিং ধুনীয়াকৈ হ'লে বেবী ভাল, পেচেণ্টজনীও ভাল, হাঁহি আছে, বহি আছে, খেলি আছে, সবেই ভাল, দিনটো গোটেই ভালেই গ'ল। 3:30 চাহু ছাৰে আকৌ আহিলে, অহাৰ পিছতে ক'লে এইটো অপাৰেশ্যন কৰিব লাগিব আৰু এবাৰ চিজাৰিংটো। তেতিয়ালৈকে পেটটো পুৰা ফুলি আছিলে, তেতিয়ালৈকে নৰ্মেল আছিলে। চিজাৰিং ভিতৰত চিজাৰিং হলত লোৱাত অপাৰেশ্যন হলত লৈ যোৱাৰ পিছতে, চিজাৰিং কৰাৰ পিছতে আপোনাৰ ধৰক আধা ঘণ্টা এক ঘণ্টা পিছতে ছাৰে ভিতৰত আছিলে, আমি বাহিৰত বহি আছিলোঁ। ছাৰক সুধিলোঁ, ছাৰ দুবাৰ কেনে আছে, কয় নৰ্মেল আছে, ভালেই আছে, এতিয়া আগৰ পৰা ভাল, অলপ পিছত আপোনাৰ আধা ঘণ্টা পিছতে ওলাই কৈ যে মই বচাব নোৱাৰিলোঁ। ভুল চিকিৎসাৰ বাবে মৃত্যুৰ অভিযোগ পৰিয়ালৰ। ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত চিকিৎসক প্ৰদীপ কুমাৰ চাহু। এইটো চিজাৰিংটো এনেকুৱা টাইপৰ হৈছে যাতে নাকে নাকে মুখে ব্লাডিং হৈছে, তো এইটো চিধা চিধি ভুল ট্ৰিটমেণ্ট হৈছে। আৰু ছাৰে চিভিল হস্পিটেলৰ ডক্টৰ হয়, তেওঁ আগৰ পৰাই বহুত ই আছে, বহুত ক্ৰিটিকেল, তেওঁৰ বহুত ৰেকৰ্ড আছে। আগতে আপুনি নৰ্মেল কেছতো গৈ টকা লাগে তাক, তেওঁ এনেকৈ টকা লৈ লেনদেন আছে তেওঁলোকৰ, তেওঁ তাতে কৰি দিব পাৰে কেছটো, কিন্তু সিহঁতে প্ৰাইভেটত লৈ আহিছে যে প্ৰাইভেটত 2 পইচা বেছিকৈ পাম। ঢেকিয়াজুলিৰ চৰকাৰী চিকিৎসালয়ত কৰ্মৰত চিকিৎসক প্ৰদীপ কুমাৰ চাহু, কিন্তু চৰকাৰী চিকিৎসালয়ত ৰোগীক প্ৰাথমিক চিকিৎসা প্ৰদানৰ অন্তত চাহুৱে ব্যক্তিগত লাভালাভৰ বাবে ৰোগীক প্ৰায়ে প্ৰেৰণ কৰে ব্যক্তিগত চিকিৎসালয়লৈ। ঘটনাৰ উচিত তদন্ত দাবী কৰি চিকিৎসকজনৰ বিৰুদ্ধে বিহিত শাস্তিৰ ব্যৱস্থা কৰিবলৈ আৰক্ষীক আহ্বান জনাইছে ভুক্তভোগী পৰিয়ালটোৱে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, News18 অসম নৰ্থ ইষ্ট। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে।
ব্ৰেকিং নিউজ। দবকাত সৰুপথাৰত মহিলাৰ মৃতদেহ উদ্ধাৰ হোৱাৰ খবৰ এটা। গছত চিপ লৈ থকা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো। মহিলাগৰাকীক ধৰ্ষণ কৰি গছত ওলোমাই থোৱাৰ সন্দেহ। মৃত মহিলাগৰাকীৰ নাম ৰাইমণি সত্তাম। ঘটনা সংক্ৰান্তত জম্মু নামক আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। দবকাৰ সৰুপথাৰত মহিলাৰ মৃতদেহ উদ্ধাৰ হৈছে। গছত চিপ লৈ থকা অৱস্থাত উদ্ধাৰ হৈছে এটা মৃতদেহ। মহিলাগৰাকীক ধৰ্ষণ কৰি গছত ওলোমাই থোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে প্ৰাথমিকভাৱে। মহিলাগৰাকীৰ নাম ৰাইমণি সত্তাম। ঘটনা সংক্ৰান্তত ইতিমধ্যে জম্মু নামক আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। দবকাৰ সৰুপথাৰত এক অঘটনৰ ঘটনা সংঘটিত হৈছে। মহিলা এগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে গছত চিপ লৈ থকা অৱস্থাত। ধৰ্ষণ কৰি কোনো লোকে গছত ওলোমাই থোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। মহিলাগৰাকীৰ নাম ৰাইমণি সত্তাম। আৰক্ষী আহিছে, তদন্ত আৰম্ভ কৰিছে। লামডিঙত নিশা উত্তেজনা। অমৰদেৰ মৃত্যুক কেন্দ্ৰ কৰি সৃষ্টি হৈছে উত্তেজনা। বিশ্বকৰ্মা পূজাৰ প্ৰাক নিশা লামডিং ৰেলৱে ষ্টেচনত সুৰেন্দ্ৰ চাহানীয়ে লোকজনক ৰদেৰে মৰিয়াই জখম কৰিছিল। পিছে আহত অৱস্থাত গুৱাহাটীত চিকিৎসা চলি আছিল যদিও মংগলবাৰে লোকজনৰ মৃত্যু হৈছে। আৰু সেইমতে নিশা মৃতদেহ লামডিঙত অনাৰ পিছত ৰাইজে আৰু আত্মীয় সৃষ্টি কৰিছে উত্তেজনাময় পৰিৱেশৰ। অমৰদেৰ হত্যাকাৰী ধৃত সুৰেন্দ্ৰ চাহানীৰ বিৰুদ্ধে উচিত ব্যৱস্থাৰ দাবী তুলি ৰাইজে সৃষ্টি কৰিছে উত্তেজনাময় পৰিৱেশৰ। প্ৰতিবাদী অমৰ ডেক, ন্যায় দিয়ক, হত্যাকাৰীক শাস্তি দিয়ক আদি শ্লোগানেৰে উত্তাল কৰি তোলা হৈছে লামডিং। পৰৱৰ্তী সময়ত উপস্থিত হোৱা আৰক্ষীয়ে আলোচনা মৰ্মে নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। আপোনালোকে দিব শুনক কেছৰ তদন্ত জিআইটি কৰিছে। হয়,